নমস্কাৰ বন্ধুসকল, আজি লৈ আহিছোঁ আপোনালোকলৈ এটা নতুন বস্তু। এই বস্তুটো বন্ধুসকল মই ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰি আনিছোঁ আৰু ইয়াৰ মূল্য মাত্ৰ 500 টকা আৰু ইয়াৰে ডেলিভাৰী চাৰ্জ লৈছে 51 টকা। বন্ধুসকল, এইটো হৈছে মোবাইলৰ ৱাইড এংগল লেন্স। এই বস্তুটো মোবাইলত ইউজ কৰিলে মোবাইলে যিমানখিনি কভাৰ কৰে এই লেন্সটো তাতকৈ বেছি কভাৰ কৰে। এই লেন্সটোৰ লগত তোলা কিছুমান ফটো চেম্পল আৰু ভিডিঅ' চেম্পল মই দেখাম। আহক প্ৰথমতে আনবক্সিংটো চাই লওঁ। এতিয়া বন্ধুসকল আপোনালোকে চাই ল'ব পাৰে, স্ক্ৰীনৰ দুয়ো চাইডে দুটা টাৱাৰ দেখিবলৈ পাইছে। এতিয়া মই এইটো সম্পূৰ্ণ লেন্স লগাই লৈছোঁ আৰু যেতিয়া এই লেন্সটো গুচাই দিম মই, তেতিয়া আপোনালোকে চাই ল'ব এইটো সম্পূৰ্ণ চাইড হৈ যাব। দেখিলেনে আপোনালোকে? চাই লওক, এইফালে এটা টাৱাৰ আৰু ইফালে এটা টাৱাৰ। গতিকে বন্ধুসকল আপোনালোকে গমেই পালে এই লেন্সটো কিমানখিনি কভাৰ কৰিব পাৰে। এতিয়া যদি মই আৰু একবাৰ লেন্সটো লগাই চাওঁ, তাৰপিছত আপোনালোকে আকৌ দেখিবলৈ পাব। গতিকে আপোনালোকে চাই লওক, সম্পূৰ্ণৰূপে দুয়োফালে টাৱাৰ আহি গৈছে। চাওঁ, আৰু টাৱাৰ কেইটা নাই। এতিয়া মই আৰু লগাই দিম। বন্ধুসকল আপোনালোকে নিশ্চয় গম পালে এই লেন্সটো কিমানখিনি কভাৰ কৰিব পাৰে। বন্ধুসকল, এই ভিডিঅ'টো মই কোনো লেন্স নোহোৱাকৈ ৰেকৰ্ড কৰিছোঁ। ইয়াৰ পিছৰখিনি মই লেন্সেৰে ৰেকৰ্ড কৰিছোঁ, গতিকে চাই ল'ব আপোনালোকে। এইখিনি বন্ধুসকল মই লেন্সটো লগাই ৰেকৰ্ড কৰিছোঁ। তাৰপিছত ইয়াৰ স্মুথ চাই লওক কিমানখিনি ভিডিঅ' ষ্টেবিলিটি বাঢ়ি গৈছে আৰু চাই বহুত ভালো লাগিছে। গতিকে বন্ধুসকল এইখিনিয়ে আছিল মোৰ ভিডিঅ'টো। যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক আৰু ছাবস্ক্ৰাইব কৰিব বন্ধুসকল। ধন্যবাদ।